এপিএল বা বিপিএল নতুন ৰেচন কাৰ্ড আপুনি কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব যদি আপুনি ৰেচন কাৰ্ড অনলাইন আবেদন কৰিব বিচাৰিছে তেন্তে আজিৰ ভিডিঅ'টো আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব আজিৰ এই ভিডিঅ'ত মই আপোনাক দেখাম নতুন ৰেচন কাৰ্ড আপুনি কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব আপোনাৰ কি নথিপত্ৰৰ প্ৰয়োজন হ'ব লগতে কোনসকলে এই ৰেচন কাৰ্ডখন আবেদন কৰিব পাৰিব আৰু কেনেকৈ আপুনি লাভ কৰিব পাৰিব কেতিয়া লাভ কৰিব পাৰিব লগতে আপোনাৰ পৰিয়ালৰ কাৰণত আপুনি ৰেচন কাৰ্ডখন এপ্লাই কৰিব লাগিব গোটেইখিনি মই আপোনাক এই ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব ভিডিঅ'টো অলপ দীঘল হ'ব কিন্তু আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব তেন্তে ব্লগ আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাৰ ওচৰত এটা ৰিকুৱেষ্ট আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব চেনেলটো সাবস্ক্ৰাইব কৰি আৰু বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগলত সাৰ্চ বাৰত ইয়াত আপুনি লিখিব NFSA এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব আৰু এইখন ৰেচন কাৰ্ড যদি আপুনি আবেদন কৰে তেন্তে আপুনি বিনামূলীয়াকৈ চিনি লাভ কৰিব পাৰিব লগতে আপুনি ডালিও লাভ কৰিব পাৰিব বিনামূলীয়া সেই কাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আজিৰ ভিডিঅ'টো হ'ব এতিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত দি আছে নেশ্যনেল ফুড সিকিউৰিটি পৰ্টেল দি আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ কৰিব লাগিব আইডি পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব সেইটো কৰাৰ বাবে আপুনি চাব পাৰিব ইয়াত দি আছে সাইন ইন আৰু দি আছে ৰেজিষ্টাৰ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত আপোনাৰ সন্মুখত দুটা অপচন আহিব এটা আহিব পাব্লিক লগইন আৰু এটা অফিচিয়েল লগইন দি আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে আপুনি প্ৰথম অপচনত ক্লিক কৰিব পাব্লিক লগইনত ক্লিক কৰিব পাব্লিক লগইনত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি ইয়াত নিশ্চয় দেখিবলৈ পাইছে যদি এইটো পৰ্টেলত আপুনি আপোনাৰ মোবাইল নম্বৰটো আগতে ৰেজিষ্টাৰ কৰিছিল তেন্তে আপুনি ইয়াত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ আৰু কেপচা এন্টাৰ কৰি আপুনি লগইন কৰিব পাৰিব যদি আপুনি নতুনকৈ হয় তেন্তে আপুনি স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিব ইয়াত আপুনি চাব পাৰিব এটা অপচন দি আছে নিউ ইউজাৰ সাইন আপ হেয়াৰ দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে নেম প্ৰথম বক্সত আপুনি আপোনাৰ নাম লিখিব আৰু সেইটো আপোনাৰ আধাৰ কাৰ্ডত থাকিব লাগিব তাৰ পিছত ডেট অফ বাৰ্থ ইয়াত আপুনি আপোনাৰ জন্ম তাৰিখ লিখিব জেন্ডাৰত ইয়াত ক্লিক কৰি সিলেক্ট ওয়ানত মেল ফিমেল আপুনি যি হয় সেইটো সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে লগইন আইডি ইয়াত আপুনি এটা লগইন আইডি ৰাখিব আৰু সেইটো আপোনাৰ মনত ৰাখিব পাছৱৰ্ড ইয়াত আপুনি এটা ৰাখিব সেইটো মনত ৰাখিব আৰু আকৌ আপোনাৰ পাছৱৰ্ডটো তলৰ বক্সত এন্টাৰ কৰিব আপুনি লগইন আইডি আৰু পাছৱৰ্ড আপোনাৰ মনত ৰাখিব কাৰণ এই দুটাৰ জৰিয়তে আপুনি লগইন কৰিব পাৰিব পাছত আপুনি তলত আহিব ইয়াত দি আছে ভেলিডেশ্যন মোড ট্ৰু UIDAI আধাৰ নম্বৰ দি আছে আপুনি আধাৰ কাৰ্ডৰ জৰিয়তে ভেলিডেশ্যন কৰিব লাগিব ইয়াত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো এইটো বক্সত এন্টাৰ কৰিব মোবাইল নম্বৰটো এইটো বক্সত এন্টাৰ কৰিব ইমেইল এড্ৰেছত ইয়াত আপুনি আপোনাৰ ইমেইল আইডি এন্টাৰ কৰিব পাছত তলত আহিব ইয়াত দি আছে ষ্টেট ইয়াত ক্লিক কৰি আপুনি ইয়াৰ পৰা আসাম সিলেক্ট কৰি ল'ব সাইন নম্বৰত আপুনি আসাম পাই যাব তাৰ পিছত ইয়াত দি আছে ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপুনি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন সিলেক্ট কৰি ল'ব পাছত দি আছে তেহচিল ইয়াত ক্লিক কৰি এতিয়া আপুনি আপোনাৰ তেহচিলখনৰ নাম আপুনি সিলেক্ট কৰিব ভিলেজ টাউনত ক্লিক কৰি আপুনি আপোনাৰ গাঁওখনৰ নাম সিলেক্ট কৰিব চহৰত বাবা কৰিলে টাউনৰ নামখন লিখি দিব সিলেক্ট কৰি দিব তাৰ পিছত দি আছে এড্ৰেছ 1 ইয়াত আপুনি আপোনাৰ কমপ্লিট ঠিকনাখন লিখিব সেইখিনি আপোনাৰ আধাৰ কাৰ্ডত থাকিব লাগিব এড্ৰেছটো আপুনি এৰিব পাৰে ইয়াত ৰঙা ষ্টাৰ দিয়া নাই যিখিনি ৰঙা ষ্টাৰ দিয়া আছে সেইখিনি আপোনাক ফিল আপ কৰিব লাগিব তাৰ পিছত পোষ্ট অফিচ পিন কোডটো ইয়াত লিখি দিব তাৰ পিছত ইয়াত দি আছে এটা কেপচা অংক এইটো শুদ্ধ আনসাৰ উলিয়াই এইটো বক্সত এন্টাৰ কৰিব ৰিমাৰ্কত আপুনি ইয়াত যিকোনো এটা লিখিব পাৰে আপোনাৰ নাম লিখিলে হ'ব ৰিমাৰ্ক লিখিলেও হ'ব পাছত আপুনি এই দুটা বক্সত আপুনি এনেকৈ টিক মাৰ্ক কৰিব দুটা বক্সত টিক মাৰ্ক কৰাৰ পাছত ইয়াত দি আছে সাবমিট আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ লগইন আইডি আৰু আপোনাৰ পাছৱৰ্ডটো ক্ৰিয়েট সাকসেসফুল হৈ যাব আপোনাৰ মোবাইল নম্বৰটো আধাৰ কাৰ্ড নাম্বাৰটো ৰেজিষ্টাৰ হৈ যাব এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব বেক আকৌ ইয়ালৈ অহাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে সাইন ইন ৰেজিষ্টাৰ আকৌ আপুনি ইয়াত ক্লিক কৰিব পাছত আপুনি পাব্লিক লগইনত ক্লিক কৰিব পাব্লিক লগইনত ক্লিক কৰাৰ পাছত এতিয়া আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব কেপচা কোডটো ইয়াত ফিল কৰিব তাৰ পিছত আপুনি ইয়াত জেনাৰেট OTPত ক্লিক কৰিব আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ জৰিয়তে ইয়াত লগইন কৰিব পাছত আপুনি জেনাৰেট OTPত ক্লিক কৰি দিব জেনাৰেট OTPত ক্লিক কৰাৰ পাছত আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নম্বৰত এটা OTP আহিব সেইটো ইয়াত এন্টাৰ কৰি আপুনি ইউজ OTPত ক্লিক কৰিব তাৰ পিছত ইয়াত আপুনি ফাইনালি লগইন হৈ যাব আৰু লগইন হোৱাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি অলপ সময় ৱেট কৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ত্ৰিলাইন ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত দি আছে কমন ৰেজিষ্ট্ৰেচন ফেচিলিটি ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে নিউ ৰেজিষ্ট্ৰেচন ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব প্ৰথমতে আপুনি ষ্টেট সিলেক্ট কৰিব লাগিব ইয়াত ক্লিক কৰি আপুনি আসাম সিলেক্ট কৰি ল'ব পাছত সাবমিটত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত ইয়াত আপুনি চাব পাৰিব কেইটামান ষ্টেপ আহিছে এইকেইটা ষ্টেপ আপুনি সম্পূৰ্ণ কৰি আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট কৰিব লাগিব ইয়াত আপুনি গোটেইখিনি ষ্টেপ সুন্দৰকৈ বুজিব তাৰ পিছত আপুনি ফিল আপ কৰি সাবমিট কৰিব যদি আপুনি কিবা ইনফৰমেশন মিছ কৰি দিয়ে তেন্তে আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ৰেজিষ্টাৰ হৈ যাব আপুনি অনলাইন যোগে কেতিয়া কৰিব নোৱাৰিব এতিয়া প্ৰথমতে দি আছে জেন্ডাৰ ডিটেইলছ ইয়াত আপুনি স্ক্ৰল ডাউন কৰিব কৰাৰ পাছত আপুনি চাব পাৰিব প্ৰথমতে ষ্টেট আসাম এনেকুৱা সিলেক্ট থাকিব আপুনি ইয়াত ক্লিক কৰিব দ্বিতীয় অপচনত ক্লিক কৰি ইয়াৰ পৰা আপুনি চাব পাৰিব দুটা অপচন দি আছে এটা শেষৰ অপচন দি আছে প্ৰায়োৰিটি হাউছহোল্ড এই অপচনটো আপুনি সিলেক্ট কৰি ল'ব পাছত দি আছে সিলেক্ট বেনিফিচিয়াৰী টাইপ ইয়াত ক্লিক কৰি আপুনি ৰেশন সিলেক্ট কৰিব পাছত আপুনি তলত আহিব এতিয়া দি আছে এপ্লিকেণ্ট পাৰ্সোনেল ডিটেইলছ ইয়াত আপুনি চাব পাৰিব চেঞ্জ আপলোড নিউ দি আছে ইয়াত ক্লিক কৰি আপোনাৰ পাছপোৰ্ট সাইজ এখন ফটো আপলোড কৰিব তাৰ পিছত আপোনাৰ আধাৰ কাৰ্ডত থকা নাম ইয়াত আপোনাৰ লিখিব ফুল নেম আপুনি লিখিব পাছত আপুনি তলত আহিব ইয়াত দি আছে জেন্ডাৰ ইয়াত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব পাছত জন্ম তাৰিখ এইটো বক্সত লিখিব মাৰ নামটো ইয়াত লিখিব তাৰ পিছত তলত আহি ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব ইংলিছত আপুনি লিখিব পাছত তলত আহিব ইয়াত দি আছে মেৰিটাল ষ্টেটাছ ইয়াত ক্লিক কৰি আপুনি মেৰিড নে আনমেৰিড বিধৱা কাৰেন্ট সেপাৰেট মেৰিড ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াত আপুনি নেশ্যনেলিটি ইণ্ডিয়ানক ৰাখিব মোবাইল নম্বৰ এৰিব পাৰে ইমেইল এৰিব পাৰে ইয়াত ৰঙা ষ্টাৰ দিয়া নাই যিখিনি ৰঙা ষ্টাৰ দিয়া আছে সেইখিনি আপোনাক ফিল আপ কৰিব লাগিব
লাগিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে ইজ বেনিফিচিয়াৰী হেজ মানৰেগা কাৰ্ড যদি আপোনাৰ জব কাৰ্ড আছে তেন্তে এই বক্সত টিক মাৰ্ক কৰি আপোনাৰ জব কাৰ্ড নাম্বাৰটো আপুনি এন্টাৰ কৰিব লাগিব ইয়াত আপুনি আপোনাৰ জব কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব তাৰ পিছত আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত এন্টাৰ কৰিব ইয়াৰ পাছত তলত আহিব ইয়াত দি আছে প্ৰফেশনাল ডিটেইলছ ইয়াত আপুনি অকুপেশনত ক্লিক কৰি আপুনি কি কাম কৰে সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব ইয়াত আপুনি চাব পাৰিব বহু ধৰণৰ কামৰ নাম দি আছে যদি আপুনি একো নকৰে তেন্তে ইয়াত আদাৰ্স অপচন পাই যাব সেইটো আপুনি ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি ইয়াত দি আছে এনুৱেল ইনকাম ইনডেক্স আপুনি বছৰত কিমান টকা উপাৰ্জন কৰে সেইটো ইয়াত আপুনি এই বক্সত লিখিব পাছত আপুনি তলত আহিব তলত অহাৰ পাছত ইয়াত দি আছে 7 কন্টিনিউ আপুনি 7 কন্টিনিউত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা কি ইন্টাৰফেস আহিব আপোনাৰ প্ৰথম অপচনটো হৈ যাব এতিয়া আপোনাৰ এড্ৰেছসমূহ আপুনি দিব লাগিব আপুনি তলত আহিব প্ৰথমতে আপুনি চাব পাৰিব ইয়াত দি আছে আসাম এনেকুৱা থাকিব পাছত দি আছে প্ৰেজেন্ট ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে প্ৰেজেন্ট তেহচিল ইয়াত ক্লিক কৰি আপোনাৰ তেহচিলখনৰ নাম পাই যাব সেইখন সিলেক্ট কৰিব পাছত দি আছে প্ৰেজেন্ট ভিলেজ টাউন ইয়াত ক্লিক কৰি আপোনাৰ গাঁওখনৰ নাম সিলেক্ট কৰিব চহৰত বকৱা কৰিলে টাউনৰ নামটো সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে প্ৰেজেন্ট এড্ৰেছ হাউস নম্বৰ হাউস নেম এক্সেট্ৰা দি আছে আপোনাৰ ঘৰ নম্বৰটো ইয়াত লিখি দিব আপুনি গোটা তালিকাত পাই যাব পাছত আপুনি চাব পাৰিব ইয়াত দি আছে প্ৰেজেন্ট ল্যান্ডমাৰ্ক অৰ লোকেলিটি ইফ এনি দি আছে ইয়াত আপোনাৰ গাঁৱৰ নাম লিখিব পোষ্ট অফিচ পিন কোডটো ইয়াত লিখিব তাৰ পিছত ইয়াত দি আছে পাৰ্মানেন্ট এড্ৰেছ আপুনি ওপৰত যিখিনি এড্ৰেছ ফিল আপ কৰিছে সেইখিনি যদি আপোনাৰ পাৰ্মানেন্ট আৰু কাৰেন্ট এড্ৰেছ হয় তেন্তে আপুনি এই বক্সত টিক মাৰ্ক কৰিব আপোনাৰ ওপৰৰ এড্ৰেছখিনি অটোমেটিকলি তলৰ বক্স কেইটাত পিলৈ আহি যাব আপোনাক একো কৰিব নালাগে তাৰ পিছত দি আছে 7 কন্টিনিউ ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি এডিশনাল ইনফৰমেশন আপোনাৰ দিব লাগিব আপুনি তলত আহিব ইয়াত প্ৰথমতে আপুনি চাব পাৰিব ইয়াত দি আছে কাষ্ট কেটেগৰী ইয়াত ক্লিক কৰি আপোনাৰ কাষ্ট কোনটো হয় সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে হাউস টাইপ ইয়াত ক্লিক কৰি আপুনি আপোনাৰ হাউস টাইপ কি হয় সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব প্ৰথম দি আছে এনএস যদি আপোনাৰ ঘৰ নাই ডাইৰেক্টলি এনএস সিলেক্ট কৰিব যদি আপোনাৰ ভাড়া ঘৰ পাক্কা হয় তেন্তে আপুনি প্ৰথম এই অপচনটো সিলেক্ট কৰিব ইয়াত বহুকেইটা অপচন দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি তলত আহিব এইকেইটা ৰঙাইছে দিয়া নাই আপুনি এৰিব পাৰে আৰু যদি আপুনি দিব বিচাৰে তেন্তে আপুনি দি দিব তলত আহিব ইয়াত দি আছে 7 কন্টিনিউ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখতে এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপোনাৰ আৰচিত কোনো মেম্বাৰ আপুনি এড কৰিব বিচাৰে নে আপোনাৰ পৰিয়ালৰ আন কোনো সদস্য আপুনি এড কৰিব বিচাৰে নে যদি বিচাৰে তেন্তে ইয়াত দি আছে এড মেম্বাৰ ইয়াত ক্লিক কৰি আপুনি সেম প্ৰসেছত আপোনাৰ পৰিয়ালৰ আন সদস্য আপুনি এজন কৰি যিমান হয় সকলো এড কৰিব তাৰ পিছত দি আছে 7 কন্টিনিউ ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত মই মোৰ আৰচি কোনো সদস্য এড কৰা নাই সেই কাৰণে এনেকুৱা ইন্টাৰফেস আহিছে যদি আপুনি এড কৰে তেন্তে আপোনাৰ সন্মুখত কোনো ধৰণৰ ফ্লেশ নাহে আপুনি ডাইৰেক্টলি ওকে ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি ইয়াত চাব পাৰিব এতিয়া আপুনি নথিপত্ৰসমূহ আপোনাৰ আপলোড কৰিব লাগিব ডকুমেন্টছ আপলোড কৰাৰ সময়তে আপুনি এটা কথা মন কৰিব ইয়াত দি আছে প্ৰথমতে আইডেন্টিটি প্ৰুফ ইয়াত আপুনি ক্লিক কৰিব ইয়াত আপুনি পদ্ধতিটো ষ্টেপ বুজিব তাৰ পিছত আপুনি ইয়াত ডকুমেন্টছ আপোনাৰ আপলোড কৰিব যদি ইয়াত আপুনি কিবা ফুল ইনফৰমেশন দি আছে তেন্তে আপুনি কেতিয়াও ইয়াত ৰেশন কাৰ্ডখন আবেদন কৰিব নোৱাৰিব ইয়াৰ পৰা আপুনি কোনখন ডকুমেন্টছ দিব বিচাৰে সেইখন ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি সেই ডকুমেন্টছখনৰ নাম্বাৰ ইয়াত আপুনি এই বক্সত এন্টাৰ কৰিব পাছত সেই ডকুমেন্টছখন কেতিয়া বনোৱা হৈছিল কেলেণ্ডাৰৰ পৰা ডেটটো সিলেক্ট কৰি ল'ব তাৰ পিছত সোৰ্স ফাইলত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব তাৰ পিছত আপোনাৰ প্ৰথমখন ডকুমেন্টছ আপলোড সাকসেসফুল হৈ যাব এতিয়া আপুনি চাব পাৰিব এড্ৰেছ প্ৰুফৰ বাবে আপুনি আন এখন ডকুমেন্টছ আপোনাৰ দিব লাগিব ইয়াত আপুনি সিলেক্ট ওয়ানত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া আপুনি কোনখন ডকুমেন্টছ আপোনাৰ দিব বিচাৰে ইয়াৰ পৰা আপুনি চাব পাৰিব ড্ৰাইভিং লাইসেন্স আছে ভোটাৰ আইডি কাৰ্ড আছে ৰেন্ট ৰিসিপ্ট আছে আৰু ইন্ট্ৰোডাকচন সাৰ্টিফিকেট আছে ইয়াৰ পৰা আপুনি যিকোনো এখন আপোনাৰ দিব পাৰিব যেনে মই ইয়াত ভোটাৰ আইডি কাৰ্ড দি আছো আপুনি আপোনাৰ বেলেগ দিব পাৰে তাৰ পিছত আপুনি ভোটাৰ আইডি কাৰ্ড নাম্বাৰটো ইয়াত লিখিব কেলেণ্ডাৰৰ পৰা ডেটটো সিলেক্ট কৰি ল'ব পাছত আপুনি সোৰ্স ফাইলত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰিব তাৰ পিছত আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত আপোনাক একো কৰিব নালাগে আপুনি একেবাৰে শেষত আহিব ইয়াত দি আছে 7 কন্টিনিউ ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি ইয়াত 7 কন্টিনিউ ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰি তলত আহিব তলপিনে অহাৰ পাছত ইয়াত কিছুমান ইনফৰমেশন অটোমেটিকলি আপোনাৰ সন্মুখত আহি যাব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে হোম ফায়াৰ প্ৰাইস শ্বপ দি আছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত নট এভেইলেবল অপচনটো আপুনি সিলেক্ট কৰিব কাৰণ বৰ্তমান এভেইলেবল নাই তাৰ পিছত আপুনি তলপিনে আহিব আপোনাৰ ৰেশন কাৰ্ডখন বনোৱাৰ পাছত এভেইলেবল হ'ব তাৰ পিছত আপুনি সেইখন দোকানৰ পৰা আপুনি ৰেশন ল'ব পাৰিব পাছত আপুনি চাব পাৰিব ইয়াত দি আছে সেভ আপুনি সেভত ক্লিক কৰিব পাছত আপুনি ওকেত ক্লিক কৰিব ওকেত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ওয়েট কৰিব অলপ লোডিং হ'ব তাৰ পিছত আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট হৈ যাব আৰু সাবমিট হোৱাৰ লগে লগে আপোনাক এটা এপ্লিকেশন নাম্বাৰ দিয়া হ'ব আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট হোৱাৰ পাছত এতিয়া আপুনি কেনেকৈ ষ্টেটাস চাব পাৰিব আৰু আপোনাৰ ৰিসিপ্টখন কেনেকৈ ডাউনলোড কৰিব পাৰিব ইয়াত মই এতিয়া আপোনাক দেখুৱাম আপুনি চাব পাৰিব ইয়াত দি আছে কমন ৰেজিষ্ট্ৰেচন ফেচিলিটি ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত ইয়াত দি আছে ৰেজিষ্ট্ৰেচন ষ্টেটাস ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত কেইটামান অপচন দি আছে আপুনি অলপ সময় ওয়েট কৰিব কাৰণ যদি আপুনি মোবাইল ফোনত কৰি আছে তেনেহলে এনেকুৱা লোডিং হয় আপুনি ওয়েট কৰি কাম কৰিব গুটিখিনি তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে পেন্ডিং ফৰ এপ্ৰুভেল ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি কেইখন ফৰ্ম সাবমিট কৰিছিল ইয়াত আপোনাৰ সন্মুখত আহি যাব আৰু ডেট ৰেফাৰেন্স নাম্বাৰ লগতে আপোনাৰ নাম কাৰ নামত আপুনি কৈছিল ইয়াত গুটিখিনি ইনফৰমেশন একেলগে আহি যাব আপুনি চাব পাৰিব শেষত এটা অপচন দি আছে ভিউ আপুনি ভিউত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত ৰিসিপ্টখন আহি যাব ইয়াত আপুনি চাব পাৰিব এই ৰিসিপ্টখন আপুনি ডাউনলোড কৰি ৰাখি ল'ব সো বন্ধুসকল আজিৰ এইটো ভিডিঅ'টো এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেন্টত জনাব আৰু ভিডিঅ'টো শেষলৈকে চাই আপুনি প্ৰতিটো ষ্টেপ সুন্দৰকৈ বুজি তাৰ পিছত আপুনি নতুনকৈ আবেদন কৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেল
চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব